আমাৰ যিটো হজৰ প্ৰসংগটো, উমৰাজৰ কথাটোতো মই ক'লোৱে যে এই মুহূৰ্তত উমৰা মেইন যিহেতু মূল হজলৈ আৰু বেছিদিন নাই, উমৰাজৰ প্ৰসংগটো আহি নপৰে, তথাপি মই মানি ল'লোঁ যে তেওঁ হজৰ পৰা আহিছে। সাধাৰণতে আমাৰ ইছলাম ধৰ্মৰ ৰীতি অনুযায়ী হজৰ পৰা অহাৰ পিছত দিনটোত পাঁচবাৰকৈ নামাজ পঢ়িব লাগে, ধৰ্মীয় পোচাক পিন্ধিব লাগে, টুপিটো মাথাত থাকিবই লাগে, দুখীয়াক সহায় কৰিব লাগে, যিকোনো পৰিস্থিতিতে অন্যক ঠাট্টা কৰিব নালাগে, অন্যৰ বিষয়ে সমালোচনা কৰিব নালাগে, বহু কিছুমান পাঁচ দিনটোত পাঁচবাৰকৈ নামাজ পঢ়িব লাগে, এটাও গুণটো দেখা নাই, আজি আহি তাতে দিল্লীৰ আছামত চিঞৰ বাখৰ কৰিছে, কাৰোবাক গালি পাৰিছে, কোনোবা কাৰোবাৰ ষড়যন্ত্ৰ বুলি কৈছে, মাথাত টুপি নাই, ধৰ্মীয় পোচাক নাই। এইটো ইছলাম ধৰ্মৰ বিশেষকৈ হজ কৰি অহা সকলৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব নালাগে। গতিকে তেওঁ ধৰ্মৰ নামত যে এখন ভাণ্ডামি এটা কৰি আছে, এইটো জল জল পটপটকৈ ওলাই আহিছে। তেওঁ কোনো উমৰা হজ বুলি যোৱা নাই, ডুবাইত যিবোৰ বিজেপিৰ লগ লাগি যিবোৰ ব্যৱসায় কৰি আছে বিজেপিৰ সমৰ্থনত, বিজেপিয়ে তাত ব্যৱসায় কৰা নাই, তেখেতক সহায় কৰি আছে যে কৰি থাকা, কংগ্ৰেছটো ধ্বংস কৰি থাকা, আমি তোমাক ডিষ্টাৰ্ব নিদিওঁ। সেই ব্যৱসায়ৰ আনফলবোৰ ব্যক্তিগৰাকীৰ লগত হিচাপ কিতাপ কৰিব গৈছে, এইবিলাক ওলাই থাকিব আৰু, এইবিলাক আপোনালোকে পাই থাকিব। খালি মই আপোনালোকক অনুৰোধ আকৌ কৰিছোঁ যে তেখেতৰ নামটো, এই অসমত বিভিন্ন বহু সমস্যা আছে, এইবিলাক বাদ দিব লাগে আৰু। নতুন নতুন যুৱ প্ৰজন্ম বিভিন্ন দলত ওলাই আহিছে, আমি সংবাদ মাধ্যমত দেখি থাকোঁ।